হিয়াল আহিছে, হিয়াল এতিয়া ঘৰে ঘৰে যাব, হিয়াল হিয়ালবোৰ আহিছে, আকৌ এবাৰ ঠগিব, হাত দুখন জুৰিব, হলবোৰো খুজিব, লেকচাৰো ঝাৰিব, কিবা কিবি দিম বুলি প্ৰতিশ্ৰুতি কৰিব, বগা ৰাস্তা বনিব, নিবনুৱাত কমিব, বানপানী নহ'ব, স্মাৰ্ট চিটি বনিব, দুৰ্নীতি কমিব, জাতি মাটি বাচিব, এইবিলাক চিঞৰি ভোটবোৰো খুজিব, খাদী কাপোৰ তলৰ খোলা খোলা মুখবোৰ, ৰাইজৰ টকা খাই ফুলি থকা পেটবোৰ, দুখীয়া টকা টেক্স লাগে, মালিয়া আকৌ বিদেশত থাকে পাৰ্টি কৰে, আমাৰ আকৌ EMI দিওঁতে ঠিকা ফাটে, খেতিয়কৰ কঁকাল ভাঙে, বাংলাদেশীৰ বোজা যাবে, বাৰ্লিন চাগে এনেকে আহে, দেশখন লুটি দিছে ভোট বেংকৰ নামত, বিদেশীক বেচি দিছে জাতি ধৰ্মৰ নামত, ভেদাভেদ কৰি দিছে চিঞৰ বাখৰ কৰাবোৰৰ মুখত টকা চুকি দিছে, সিহঁতে নিজকে বেচি দিছে, মুখখন খুলিলে ওলাই আহে সঁচাবোৰ, কাকতৰ শিৰোনামত মই কোৱা কথাবোৰ, মই দিয়া বচন নহবতো হজম, মছলাবোৰ খাই খাই লিভাৰটোতো খতম, কৰি পিনে প্ৰদূষণ ফালি দিছ ওজন, গছপুলি ৰুইছহে হাবি পুৰচোন খতম, পাঁচ বছৰ শাসন আৰু মিছামিচি ভাষণ, সকলোবোৰ পাহৰি যায় পাই গ'লে আসন, ইলেকশ্যনৰ আগে আগে শিয়ালবোৰৰ বিচৰণ, ভোট খোজাৰ নামত আঁঠুৱা কম্বল বিতৰণ, মোৰ দেশৰ জনতা বিবেক বুদ্ধি লগাবা, ঘৰিয়ালৰ চকুৰ পানীত মতি ভ্ৰম নহবা, পাঁচ বছৰ ক'ত যায়, ঘূৰি চোৱাৰ সময় নাই, নিউজ চেনেলত দেখা পায় মিছা ক'লে কিডাল হ'ব, চব চালা চুৰবাই।